নমস্কাৰ আপনি যদি এজন অপশন ট্ৰেডিংৰ নতুন তেতিয়া হলে আপোনাৰ কাৰণে এটা মই বিৰাটে ধুনিয়া স্ট্ৰ্যাটেজি লৈ পেলাই আজি উপস্থিত হৈছো স্ট্ৰ্যাটেজিটো কি হয় কি ইন্ডিকেটৰ ইউজ কৰিব লাগিব ইন্ডিকেটৰ সেটিং কি হ'ব কোনটো স্ট্ৰাইক প্ৰাইস চুজ কৰিব ইতি বিত্তান্ত মই গুটেইখিনিয়ে আলোচনা কৰিম সো আপোনালোকে ভিডিওটো হেকলৈকে স্কিপ নকৰাকে চাব ঠিক আছে সো চাওক এইটো স্ট্ৰ্যাটেজি আপনি নিফটি বা ব্যাংক নিফটি আৰু ফিন নিফটি তো ইউজ কৰিব পাৰিব কিন্তু যদি আপনি অলপমান নতুন হয় তেতিয়া হলে মই আপোনাক সাজেস্ট কৰিম আপনি হয় নিফটি নহলে ব্যাংক নিফটিতে ইউজ কৰক ইনিশিয়ালি যেতিয়া অলপমান এক্সপেৰিয়েন্স হ'ব তেতিয়া আপনি ফিন নিফটিতে ইউজ কৰিব পাৰিব সো মই যোনটো চাৰ্ট আজি লৈছো এইটো হল ব্যাংক নিফটি চাৰ্ট আপনি টাইম ফ্ৰেমটো 5 মিনিটস চাব লাগিব মই ইয়াতে 5 মিনিটৰ চাৰ্ট লৈছো আৰু ইয়াতে আপনি দুটা ইন্ডিকেটৰ লগাব লাগিব সো যেতিয়া মার্কেট ওপেন হ'ব আপনি ইনিশিয়ালি একো নকৰিব 5-10 মিনিট মান অলপ ওয়েট কৰক অলপমান ধৈৰ্য ধৰক 5-10 মিনিট মান পিছত 9:30 ৰ পিছতে স্ট্ৰ্যাটেজিটো বনাব ঠিক আছে আপনি অলপমান প্ৰিপেয়াৰ হৈ লওক সো প্ৰথমতে কি কৰিব আপনি ইন্ডিকেটৰছত আহিব আপনি যিকোনো চাৰ্টিং সফটওয়্যাৰ ইউজ কৰিব পাৰে মই এটো সেনসিবলৰ চাৰ্টিং সফটওয়্যাৰ ইউজ কৰি আছো ঠিক আছে সো ইয়াতে আহি পেলাই আপনি আগে সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰটো আনিব সো ইয়াৰ সেটিং টু কি মই হেডু কৈ আছো সুপাৰ ট্ৰেন্ড দেখিছে না সো মই অলৰেডি ইয়াত লগাই থৈছো মই জাস্ট সেটিংস টু কৈ দিছো ইয়াতে এইটো গিয়াৰ সিম্বলটো যে দেখিছে ইয়াতে আবার ক্লিক কৰিব সো বাই ডিফল্ট এইটো 3 আহে ঠিক আছে ফ্যাক্টৰটো আপনি এইটো সিম্পলি 2 কৈ দিব বুজি পাইছে সো এইটো হৈ গল সুপাৰ ট্ৰেন্ড আপোনাৰ লাগি গল দেন আপনি আৰু এটা ইন্ডিকেটৰ আনিব লাগিব হেতু হল আৰএসআই মানে রিলেটিভ স্ট্রেংথ ইনডেক্স আরএসআই টোৱে আমাক এইটো কৈ দিয়ে পার্টিকুলার ট্রেন্ড এটাৰ কিমান স্ট্রেংথ আছে ঠিক আছে সো আরএসআই টো মই অলৰেডি লগাই থৈ দিছো ইয়াতো আপনি সেটিংটো অলপমান চেঞ্জ কৰি লব ঠিক আছে লাগিলে আপনি এইবিলাক কোবাত লিখি থক সেটিংসটো নহলে পিছত আকৌ পাহৰি যাব মই কালাৰটো অলপমান চেঞ্জ কৰি দিও একো নাই আপনি যদি ভাল পাইছে এইটো কালাৰ হেতু কালাৰো ৰাখিব পাৰে সো ইয়াতে দেখিছে ন আপাৰ লিমিট 70 বুলি 72 আপনি চেঞ্জ কৰি পেলাই 100 কৰি দিব ঠিক আছে দ্যাট ইজ দা ম্যাক্সিমাম লিমিট তাতকে ওপৰত আরএসআই ভ্যালু যাব নোৱাৰে আৰু তলৰ যোনটো 30 আছে এইটো আপনি 30 ৰ পৰা চেঞ্জ কৰি পেলাই 50 কৰি দিব কিহৰ কাৰণে চেঞ্জ কৰিলো আপনি অলপ পিছত গমে পাই যাব ঠিক আছে ওকে আমাৰ দুইটা ইন্ডিকেটৰ লাগি গল এতিয়া আৰু একো কৰিব নালাগে আপনি মাৰ্কেটটো জাস্ট অবজাৰ্ভ কৰি থাকক সো বেছি ডাঙৰ টাইম ফ্ৰেমৰ নলব মানে 10 মিনিটস 15 মিনিটসৰ টাইম ফ্ৰেমৰ নলব আৰু বেছি সৰু টাইম ফ্ৰেমৰ নলব 5 মিনিটসৰ টাইম ফ্ৰেমত এই স্ট্ৰ্যাটেজিটো বিৰাট ধুনিয়া ৰিজাল্ট দিয়ে ওকে এতিয়া স্ট্ৰ্যাটেজিটো কেনেকৈ বনাম চাওক সুপাৰ ট্ৰেন্ডটো আপনি জানে কি হয় ইন্ডিকেটৰটো এই ইন্ডিকেটৰটোৱে আপোনাক কৈ দিয়ে মাৰ্কেটটো আপ ট্ৰেন্ডত আছে নে ডাউন ট্ৰেন্ডত আছে সো ইয়াত আপনি ক্লিয়াৰলি দেখা পাব যেতিয়া কালাৰটো গ্ৰীন হৈ যায় তাৰমানে মাৰ্কেট ইজ অন আপ ট্ৰেন্ড আৰু যেতিয়া কালাৰটো ৰেড হয় তেতিয়াটো ডাউন ট্ৰেন্ড হেতু আপনি নকলেও বুজি পাব নহয় নে ওকে এতিয়া চাওক অলপ পিছত মাৰ্কেট আজি ইয়াতে ওপেন হৈছে তাৰ পিছত ৰেড ক্যান্ডেল এটা ফৰ্ম হৈছে সো যেতিয়া লৈকে সুপাৰ ট্ৰেন্ডৰ কালাৰ চেঞ্জ নহয় তেতিয়া লৈকে আপনি ট্ৰেড নলব এইখিনি জায়গাত চাওক কালাৰটো তো চেঞ্জ হৈছে ৰেডৰ পৰা আহি পেলাই এইখিনি গ্ৰীন হৈছে সো এতিয়া আপনি ট্ৰেড কৰিবলৈ হাজু হওক ঠিক আছে সো এই ক্যান্ডেলটো দেখিছে নে মই মহাই দিছো এইটো চাওক এই ক্যান্ডেলটো তো গ্ৰীন ক্যান্ডেল আৰু সুপাৰ ট্ৰেন্ডৰ ওপৰত গৈ পেলাই ক্লোজ হৈছে সো আপনি এতিয়া অৰ্ডাৰ ৰেডি কৰক মানে ট্ৰেড লবলৈ হাজু হওক কেতিয়া ট্ৰেড লব যেতিয়া এই ক্যান্ডেলটোৰ হাইটো ব্ৰেক কৰিব ঠিক আছে সো এই ক্যান্ডেলটোৰ হাই এইখিনিত ইয়াতে চাওক 44400 তাৰমানে আপনি 44400 ৰ ওপৰত গলেহে ইয়াতে এটা কল অপশন বাই কৰিব কোনটো কল অপশন বাই কৰিব হেতু মই কৈ আছো খালি আপনি এইটো ব্ৰেক হোৱা লৈকে ৰক সো আপনি তো হাজু হৈ আছে অলপ পিছত চাওক নেক্সট ক্যান্ডেলটো ৰেড ক্যান্ডেল ফৰ্ম হল ঠিক আছে সো আপনি এতিয়া একো কৰিব নালাগে যেতিয়া লৈকে এই হাইটো ব্ৰেক নহয় তেতিয়া লৈকে আপনি অৰ্ডাৰ প্লেস কৰিবই নালাগে সো মাৰ্কেটত অলপমান পেশেন্স তো ৰাখিবই লাগিব সো মোৰ যোনটো টেলিগ্ৰাম চেনেল আছে ফ্ৰী টেলিগ্ৰাম চেনেল তাত মই যোনবিলাক কল দিউ ন সদায় মই কওঁ হয়
এইটো প্ৰাইজৰ ওপৰত কিনক নহলে এইটো প্ৰাইজৰ তলত কিনক ঠিক আছে যেনেকৈ আজি মই নিফটিত কল দিছিলো 19800 পি বিলো ইয়াতে লিখা আছে বিলো 19780 মানে ইয়াৰ তলত গলেহে আপুনি এন্ট্ৰি কৰিব লাগিব তাৰ আগতে নহয় কাৰণ তাত এটা ৰেজিস্ট্যান্স আছে ঠিক ইয়াতো একে এই ক্যান্ডেলটোৰ হাইটো যদি ব্ৰেক কৰে তেতিয়াহে আপুনি তাত এন্ট্ৰি কৰিব লাগিব কাৰণ এইটো এটা ৰেজিস্ট্যান্স হয় ঠিক আছে সো জিয়ে নহক এইটো তো হাই ব্ৰেক নাই হোৱা বহুত দেৰি হৈ গল হাইটো ব্ৰেক নাই হোৱা কিন্তু অলপ পিছত চাওক কালাৰটো এতিয়া চেঞ্জ হৈ গল তাৰনে বুলিশ ট্ৰেন্ডৰ পৰা এতিয়া আকৌ বেয়াৰিশ ট্ৰেন্ডলৈ গুছি আহিলে তাৰনে এতিয়া আমি কি পুট অপশন বাই কৰিবলৈ হাজু হ'ব লাগিব কেতিয়া বাই কৰিম চাওক ইয়াতো একে যেতিয়া কালাৰটো চেঞ্জ হ'ব আপুনি একো নকৰিব যোনটো ক্যান্ডেল ফৰ্ম হ'ব সেই ক্যান্ডেলটোৰ লো যেতিয়া ব্ৰেক কৰিব এইখিনি জায়গাত আপুনি এটা পুট অপশন বাই কৰিব লাগিব কোনটো পুট অপশন বাই কৰিব অপশন বাই কৰোতে আপুনি সদায় এটা কথা মনত ৰাখিব হয় আপুনি এটিএম অপশনস বাই কৰিব নহলে আপুনি অলপমান ভিতৰৰ আইটিএম অপশন এটা বাই কৰিব লাগিব ওটিএম অপশনস বাই নকৰিব ঠিক আছে এইটো প্ৰিফাৰ্ড নহয় কাৰণ কি ইয়াৰ ওপৰত মই সেপাৰেট ভিডিও এটা বনাম ঠিক আছে হয় এটিএম নহলে আপুনি স্লাইডলি আইটিএম অপশনস বাই কৰিব সো তেতিয়া চাওক এই ক্যান্ডেলটো যদি লো টু ব্ৰেক হয় তাৰনে 44150 সো তাৰনে আপুনি কি কৰিব পাৰে আপুনি অলপমান ভিতৰৰ অপশন ঠিক আছে 44200 এটো অলপমান ভিতৰৰ হ'ব আইটিএম অপশন হ'ব সো এই অপশনটো আপুনি বাই কৰিব পাৰে ঠিক আছে সো চাওক নেক্সট ক্যান্ডেলটোতে ব্ৰেক হৈ গল লো টু ব্ৰেক হৈছে তাৰনে আপুনি এই অপশনটো বাই কৰিব পাৰে আৰু তাৰ লগতে কিন্তু আপুনি আৰু এটা বস্তু চাব লাগিব অকল সুপাৰ ট্ৰেন্ডে নহয় আপুনি তলত যে আমি আৰু এটা ইন্ডিকেটৰ লৈছিলো আৰএসআই ইন্ডিকেটৰটো চাওক খালি সুপাৰ ট্ৰেন্ডটো ৰেড ইন্ডিকেট কৰিলে নহব লগতে আৰএসআই ভ্যালুটো বিলো 50 আহিব লাগিব 50 তলত আমি যে ইয়াতে 50 লাইনটো আঁকি দিছো ন কিহৰ কাৰণে আঁকি দিছো কাৰণ ইয়াৰ তলত আহিলে ট্ৰেন্ডৰ যোনটো স্ট্ৰেংথ হ'ব হেতু বেয়াৰিশ হ'ব আৰু যদি ওপৰত যায় তেতিয়া হলে বুলিশ হ'ব সো ইয়াতো উইকনেস ইন্ডিকেট কৰিছে সুপাৰ ট্ৰেন্ডে লগতে আৰএসআইও কৈ আছে যে মার্কেট ইজ উইক দুৰ্বল হৈ আছে মানে তললে যাব গতিকে আমি ইয়াতে সেল কৰিবলৈ হাজু হৈছো বা পুট অপশন বাই কৰিবলৈ ৰেডি হ'ব লাগে ঠিক আছে সো আপনি যদি এই পুট অপশনটো বাই কৰিলে হয় 44200 তেতিয়া হলে আজি আপনি বিৰাট ধুনিয়া প্ৰফিট এটা পাই গল হয় অলপ সময়ৰ ভিতৰতে চাওক এটা দুটা তিনটা চাৰিটা পাঁচটা ক্যান্ডেল সো পাঁচটা ক্যান্ডেল মানে কি 25 মিনিট নহয় নে সো 25 মিনিটতে আপনি চাওক ইয়াৰ পৰা এইখিনি লগে সো 288 পয়েন্টস প্ৰায় 300 পয়েন্টস সো ইন্টারডেত আপনি ব্যাংক নিফটি যদি 100 বা 150 পয়েন্টস পায় না এটো বিৰাটে ধুনিয়া প্ৰফিট হ'ব ঠিক আছে গতিকে এইটো স্ট্র্যাটেজি বিগিনাৰৰ কাৰণে হয় যদি আপনি নতুন কেনেকে ট্ৰেড লব লাগে নাজানে ইনডেক্সত এই স্ট্র্যাটেজিটো বিৰাটে ধুনিয়া কাম কৰে ঠিক আছে আৰু যদি আপনি অপশন ট্ৰেডিং ভালকে নাজানে শিকিব বিচাৰিছে তেতিয়া হলে অপশন ট্ৰেডিংৰ ওপৰত মই ৰিসেন্টলি এটা নতুন কোর্সে লঞ্চ কৰিছো ইয়াতে এইটো কোর্স কমপ্লিট অপশন ট্ৰেডিং কোর্স ইন Assamese এই কোর্সটো একদম বিগিনাৰৰ পৰা আৰম্ভ কৰি এক্সপেৰিয়েন্স ট্ৰেডাৰ্সও লব পাৰে ইয়াতে আপনি কি কি শিকিব অপশন ট্ৰেডিংৰ বেসিক অপশন ট্ৰেডিং কি হয় তাৰপিছত ৰিলেটেড টাৰ্মিনোলজি বিলাক পিসিআর ম্যাক্স পেইনৰ পৰা আৰম্ভ কৰি সব বস্তু আলোচনা কৰা গৈছে অপশন চেইন এনালাইসিস কেনেকৈ কৰিব তাৰপিছত এফআইআই ডিআই ডাটা তেওঁলোকৰ ডাটাৰ জৰিয়তে আপনি কেনেকৈ মাৰ্কেট ট্ৰেন্ড আইডেন্টিফাই কৰিব গোটেইখিনি কথা এই কোর্সটোত আলোচনা কৰা গৈছে ঠিক আছে সো যদি আপনি উৎসুক শিকিবলৈ তেতিয়া হলে এই কোর্সটো লব পাৰে সো জিয়ে নহক স্ট্র্যাটেজিটো আপনি কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব ধন্যবাদ